আজি হৈছে মোৰ সৰু ল'ৰাটোৰ জন্মদিন এনেকৈ জন্মদিন হ'লে যদি মই গাঁৱত থাকোঁ তেতিয়াহ'লে গছপুলি এডাল এনেকৈ সময় সুবিধা পালে ৰুওঁ এনেকৈ আজিও ভাবিলোঁ গছপুলি এডাল ৰুই দিওঁ ইয়াৰ হাজবেণ্ডে গাঁতবিলাক খান্দি আছে গাঁতটো খান্দা হৈ গ'ল অকণমান দিছে গোবৰ শুকান গোবৰ এনেকৈ গাঁতটো দি দিছে আনিছিলোঁ এইয়া ডালিমৰ পুলীয়াডাল বহুদিন হ'ল আনাই এনেকৈ থৈ দিছিলোঁ ভাবিলোঁ তাৰ জন্মদিনৰ দিনাই এইডাল ৰুই ল'ম আৰু এয়া দুবছৰ আগতো এয়া মধুৰিডাল লগাইছিলোঁ এইডাল গধূলি বহুত ডাঙৰ হৈছে দুবছৰতে একদম লাগিছেও মধুৰিডাল এই সৰু ল'ৰাটোৰ জন্মদিনতে তেতিয়া এনেকৈ গাঁৱত আছিলোঁ এইডাল ৰুইছিলোঁ আৰু আজি যিহেতু ডালিমৰ এয়া পুলিটো অনা আছে ভাবিলোঁ আজি ডালিমৰ পুলিটো তাৰ জন্মদিনৰ দিনাই লগাওঁ কাৰণ জন্মদিনত এনেকৈ গছ পুলি ৰুলে মোৰ মনটো খুবেই ভাল লাগে যদি মই গাঁৱত থাকোঁ ডাঙৰটোৰে হওক বা সৰুটোৱে হওক জন্মদিন যদি গাঁৱত থাকি পাওঁ তেতিয়াহ'লে মই ৰুওঁ এয়া এয়াও আনিলে আনি পেলাই এয়া গাঁতটো দি দিলে হয়নে নহয় নাজানো আনা অনাৰ আজি প্ৰায় হ'লে বিছ পঁচিছ দিন হ'লে এনেকৈ কিনি অনাৰ ডালিমৰ পুলিডাল এতিয়া ৰুই দিছোঁ কিবা হয় নাজানো হ'ব লাগে এতিয়া গোবৰো দি দিছে এয়া মাটি জাপি দি দিলোঁ দি পেলাই এতিয়া অকণমান পানীও দিব লাগিব কাৰণ যিহেতু বতৰটো ইমান শুকান হৈ আছে আৰু গোবৰ এনে শুকান গোবৰ আনি থোৱাই আছিলে সেইখিনিও এয়া মিক্স কৰি দি দিছে মাটিত দি পেলাই এনেকৈ ৰুই থলোঁ কিন্তু মধুৰিডাল একদম দুবছৰতে লাগি গৈছে সেইডাল হৈছিলে হ'লে ভাল লাগে গছবিলাক সেইডালো হ'ব লাগে কি বা হয় অকণমান এতিয়া আকৌ পানী দি দিলে যিহেতু জন্মদিন জন্মদিনত এনেকৈ গছপুলি এটা ৰুলে মোৰ মনটো খুবেই ভাল লাগে আৰু আৰুতো একদম গছডাল হ'লেতো ভালেই লাগে হ'ব লাগে যিহেতু পানী চানী দি দি থাকিব লাগিব এতিয়া এওঁ মানে পূৰা চিজিল কৰি দি থৈছে আৰু ডালিমটো একদম খুব প্ৰয়োজনৰো বস্তু সেইকাৰণে ডালিমৰ পুলিডাল এনেকৈ ৰুই থ'লোঁ যিহেতু আছিলে ইয়াতে বিশেষ আকৌ বাৰ্থডে বুলি নকৰোঁ যিহেতু এতিয়া ল'ৰাবিলাক ডাঙৰেই হ'ল সেনেকৈ বাৰ্থডে একো নাপাতে আৰু ল'ৰা আছে গুৱাহাটীত সেইকাৰণে ইয়াতে নাই আমি বাৰ্থডে বুলি সেনেকৈ একো নাপাতো ভাবিলোঁ গছপুলি এটা ৰুওঁ আৰু গধূলি অকণমান শৰাই দি দিম মোৰ ঘৰৰ মন্দিৰত এতিয়া গধূলি হৈ গ'ল শৰাইৰ যোগাৰখিনি কৰি থলোঁ এয়া লাইট টাইট জ্বলি জ্বলাই দিলোঁ এতিয়া মই শৰাইখন গোটেই যোগাৰ কৰা হৈ গৈছে ভাবিলোঁ ইয়াৰ মোৰ ঘৰৰ মন্দিৰটোতে শৰাইখন এয়া দি দিলোঁ শৰাইখন একদম এয়া ঘৰৰ মন্দিৰতে দি দিলোঁ দি পেলাই অকণমান নিজে প্ৰাৰ্থনা কৰিম বিশেষ একো মানুহ মতা নাই সৰু ল'ৰা ছোৱালীকেইটা এয়া ওচৰৰে গধূলি সেনেকৈ শৰাই ভাঙি মাতিম সেনেকৈ মানে সিহঁতকে নিদিম আৰু যিহেতু ল'ৰাজন ইয়াতে নাই আৰু বাদ দে সেনেকৈ আজিকালি ল'ৰা এতিয়া ডাঙৰ হ'লে পাতিব ইচ্ছা নকৰে মই এনেকৈ নিজে প্ৰাৰ্থনা কৰি পেলাই সেৱা এটা ল'লোঁ যাতে তাৰ আগন্তুক দিনবোৰ ভাল হয় আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে সিহঁতে ভবামতে কামবিলাক হয় ল'ৰাবিলাকে আজিকালি বহুত কষ্ট কৰে কিন্তু ফলৱতী হোৱাটো অকণমান হেৰিয়ে হৈ যায় সেইকাৰণে সকলোৱে আশীৰ্বাদ কৰিব সি যাতে আগন্তুক দিনবোৰ নিজৰ নিজে ভবামতে কামবিলাক কৰি থাকিব পাৰে এয়াই ময়ো মোৰ ফালৰ পৰা তাক বহুত বহুত শুভেচ্ছা জনালোঁ মাক দেউতাকৰ আশীৰ্বাদ ল'ৰা ছোৱালীৰ লগত সদায়ে থাকে এতিয়া মই এয়া শৰাইখনো পাতিলোঁ পাতি পেলাই ধূপ চাকিখিনি জ্বলালোঁ অকণমান দিম এতিয়া ধূনা আজিকালি কি প্ৰব্লেম হৈছে জানেনে সৰু সৰু নাৰিকলবিলাক ওলোৱাৰ পৰা ধূনা দিবৰ কাৰণে দিগদাৰে হৈ গৈছে এয়া প্ৰাৰ্থনাটো কৰি ল'লোঁ আৰু মনটো খুব ভাল লাগিছে মই মানে এনেকৈ শৰাই দি বা গছপুলি ৰুই পেলাই জন্মদিন পাতিলে মই খুবেই ভাল পাওঁ মোৰ খুবেই ভাল লাগে মনটো এয়া লাজ সেৱা এটা লৈ ল'লোঁ লৈ পেলাই এতিয়া এয়া হৈ গ'ল শৰাইখন দিয়া অকণমান দেৰি পিছত এয়া শৰাইখন ভাঙিম আৰু সৰু সৰু ল'ৰা ছোৱালীকেইটাক মাতিছোঁ সিহঁতক ভগাই দিম আৰু আজিৰ ভিডিঅ'টো আছিলে এইখিনিয়ে সকলোৱে আশীৰ্বাদ কৰিব সি যাতে সি যাতে আগবাঢ়ি